পৰিৱেশ দিৱসৰ লগত সংগতি ৰাখি অসম পলুচন চেণ্ট্ৰেল বৰ্ডৰ ৱাকাথন কাৰ্যসূচী লতাখিল খেলপথাৰৰ পৰা দীঘলী পুখুৰীলৈ এই ৱাকাথন কাৰ্যসূচী বিশ্ব পৰিৱেশ দিৱসৰ মূল মন্ত্ৰ টুগেডাৰ লেটছ বিট প্লাষ্টিক পলুচন থিম লৈ অসম পলুচন কণ্ট্ৰল বৰ্ডে প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদে ৰাতিপুৱা 7:30 বজাত তলাশিল ফিল্ডৰ পৰা এটা অতি সুন্দৰ বহু স্কুল কলেজ আৰু এন জি অ'ৰ পৰা আমাৰ প্ৰতিভাগীসকল আহিছিলে পাৰ্টিচিপেণ্টছ আহিছিলে তেওঁলোকে এইফালে গৈ পেলাই গোটেই ডিষ্ট্ৰিক্ট লাইব্ৰেৰী ৰিজাৰ্ভ বেংক কটন কলেজ হৈ পেলাই এটা হেকাথন ৱাকাথন এটা তেওঁলোকে সম্পন্ন কৰিলে এই গোটেই উদ্দেশ্যটো হ'ল যে যিখিনি মানুহ এতিয়াও আমাৰ দৃষ্টিগোচৰলৈ অহা নাই সেই মানুহখিনিক আমাৰ ভিতৰলৈ সোমাই অনা তেওঁলোকক এই প্ৰদূষণৰ বিষয়ে অৱগত কৰোৱা আৰু তাৰপিছত ব্যৱস্থা গ্ৰহণ কৰা কথাটো হ'ল যে আল্টিমেটলি আমি ব্যৱস্থা গ্ৰহণ কৰাৰ আগতে মানুহখিনিক সজাগ কৰি ল'ব লাগিব আৰু মই এজন মানুহক কোৱাত তেওঁ নিজে উপলব্ধি কৰিব লাগিব যে প্লাষ্টিক প্ৰদূষণৰ পৰা কি হ'ব পাৰে তেওঁৰ নিজৰ ঘৰ তেওঁৰ ঘৰ দুৱাৰ তেওঁৰ নলা নৰ্দমা তেওঁলোকে কিমানখিনি কষ্ট ভুগিব লগা হৈছে সেই কথাখিনি নিজে অনুভৱ কৰাত যিমান এটা স্থায়ী শিক্ষা থাকে এটা মিটিং পাতি পেলাই অনুষ্ঠান কৰিলে আমাৰ সেইটো স্থায়ী শিক্ষা নহয় কণ কণ শিশুসকলৰ প্ৰতি